Hello everyone, মই সকলোকে পুনৰ স্বাগতম জনাইছো মোৰ চেনেলত। আজি আমি গুগল এড, ফেসবুক এড এইবোৰৰ বিষয়ে ডিসকাস নকৰো। আজি আমি ফান্ডামেন্ট এটা মাৰ্কেটিংৰ এটা ফান্ডামেন্ট প্যাৰামিটাৰ আছে সেইটোৰ বিষয়ে ডিসকাস কৰিম। যদি আপুনি জানিব বিচাৰে ভিডিওটো লাষ্টলৈকে চাই থাকিব। এই ফান্ডামেন্ট প্যাৰামিটাৰটো হৈছে CLV, কাস্টমাৰ লাইফ টাইম ভ্যালু। হয়, কাস্টমাৰ লাইফ টাইম ভ্যালু কি হয়, এইটো কিদৰে ইম্পেক্ট কৰিব আপোনাৰ মাৰ্কেটিঙৰ বাজেটত আৰু অথবা আপুনি যিকোনো এটা কাষ্টমাৰ যেতিয়া প্ৰথমবাৰ একুৱায়াৰ কৰিব আপুনি কিমান টকা খৰচ কৰিব পাৰিব, সেইটো ডিপেণ্ড কৰিব কাষ্টমাৰ লাইফ টাইম ভেলুৰ ওপৰত। এটা এক্সাম্পল হিচাপে আমি ল'ব পাৰোঁ, মেকডনাল্ডছত আপুনি যেতিয়া বাৰ্গাৰ কিনে, মেকডনাল্ডছত যেতিয়া আপুনি প্ৰথম টাইম যায়, মেকডনাল্ডছে আপোনাৰ এড দেখায়, আপোনাৰ টিভিত এড দেখাব, নিউজ পেপাৰ এড দেখাব, ছ'চিয়েল মিডিয়াত এড দেখাব। আপোনাৰ 49 ৰুপিজৰ পৰা আপোনাৰ ষ্টাৰ্ট হ'ব বুলি দেখাব। মিনিমাম 49 ৰুপিজৰ বাৰ্গাৰটো আপোনাৰ মেক্সিমাম টাইমতে আপোনাৰ মিনিমাম প্ৰাইচটো দেখাই দিয়ে 49 ৰুপিজ। যেতিয়া আপুনি মেকডনাল্ডছত যাব তেতিয়া আপোনাৰ তেওঁলোকে আপচেল কৰাব, আপোনাৰ ক'ল্ড ড্ৰিংকছ আপচেল কৰাব অথবা বেলেগ বস্তু আপচেল কৰাই আপোনাৰ যোনটো এভাৰেজ ভেলুটো বঢ়াব বিচাৰে। তেতিয়া আপোনাৰ যেতিয়া কিনিব মিনিমাম আপোনাৰ 200 বা 300 আপোনাৰ পাৰ ডে আপোনাৰ এটা মিলত আপোনাৰ 200-300 মিনিমাম আপোনাৰ স্পেণ্ড কৰিব। এতিয়া যদি আপুনি মেকডনাল্ডছ চাই, যদি এজন মানুহে মিনিমাম যদি 200 টকা স্পেণ্ড কৰিছে প্ৰথমবাৰ যাওঁতে, তেতিয়াহ'লে তেওঁ একুৱায়াৰ কৰোঁতে কিমান টকা খৰচ কৰিব? যদি আপুনি ভাবে তেতিয়াহ'লে যে 200 ৰুপিজ যদি তেওঁৰ মিনিমাম টিকেট চাইজ হয়, তেতিয়াহ'লে তেওঁ 200 কম খৰচ কৰিব লাগিব। তেতিয়াহ'লে মেকডনাল্ডছে কেতিয়াও এটা কাষ্টমাৰ একুৱায়াৰ কৰিব নোৱাৰে, কাৰণ তেওঁলোকৰ যোনটো কম্পিটিটৰ আছে তেওঁলোকে বেছি টকা ইনভেষ্ট কৰিব, বেছি টকা মাৰ্কেটিঙত খৰচ কৰিব, বেছি তেওঁলোকে এডভাৰটাইজিঙত খৰচ কৰিব আৰু কাষ্টমাৰ এটা একুৱায়াৰ কৰিব। এতিয়া আপুনি ক'ব যে তেওঁ যদি লছ হৈ গ'ল, তেওঁ 200 টকা বস্তু কিনিলে আৰু তেওঁ একুৱায়াৰ কৰোঁতে লাগিলে 1000 টকা, তেতিয়াহ'লে তেওঁলোকৰ লছ হৈ গ'ল, 800 টকা লছ হৈ গ'ল। কিন্তু ইয়াতে আহে আপোনাৰ কাষ্টমাৰ লাইফ টাইম ভেলু। হয়, মেকডনাল্ডছে গম পায় তেওঁৰ এজন কাষ্টমাৰ লাইফ টাইম ভেলু বা কিমান টকা তেওঁ ল'ব পাৰিব, কিমান টকা তেওঁ কালেক্ট কৰিব পাৰিব এজন কাষ্টমাৰৰ পৰা, সেইটোক কয় কাষ্টমাৰ লাইফ টাইম ভেলু। তেওঁ কেলকুলেট আপোনাৰ যোনটো আপোনাৰ টাৰ্গেটেড অডিয়েঞ্চ আছে, যোনটো অডিয়েঞ্চ আছে আপুনি ভালদৰে জানিব লাগিব অডিয়েঞ্চত তেওঁ কিমান টকা আপুনি লাইফ টাইমত কিমান টকা আপুনি বিজনেছ কৰিব পাৰিব তেওঁৰ লগত। সেইটো হিচাপতে তেওঁ একুৱায়াৰ কৰা খৰচাটো আপুনি ডিচাইড কৰিব পাৰিব। যদি মেকডনাল্ডছে অকল 100 টকা অথবা 200 টকাতকৈ কম খৰচ কৰে, তেতিয়াহ'লে তেওঁ একুৱায়াৰ কৰোঁতে আপোনাৰ কাষ্টমাৰ একুৱায়াৰ কৰিব নোৱাৰিব, কাৰণ তেওঁলোকে কম্পিটিটৰে বেছি টকা খৰচ কৰি দিব। গতিকে এডভাৰটাইজিঙত প্ৰথমটো যেতিয়া আপুনি কাষ্টমাৰ একুৱায়াৰ কৰে, তেতিয়া সদায় আপোনাৰ যোনটো একুৱায়াৰ প্ৰফিট যোনটো মাৰ্জিন থাকে সদায় কম থাকে। যেতিয়া আপুনি ই কমাৰ্চ ৱেবছাইট এটা চলাব, তেতিয়া প্ৰথমবাৰ আপুনি চেল কৰিব, তেতিয়াহ'লে কাষ্টমাৰজনে যোনটো আপোনাৰ মাৰ্কেটিং বাজেট যোনটো এডভাৰটাইজিঙত আপুনি খৰচা কৰিছে, তাত আপোনাৰ প্ৰফিট মাৰ্জিনটো বহুত কম হৈ যায়। কিন্তু যদি আপুনি তেনেকৈ ভাবে, তেতিয়াহ'লে আপুনি গ্ৰ' কৰিব নোৱাৰিব। প্ৰথম কামটো হ'ল আপুনি একুৱায়াৰ কৰক। যেতিয়া আপুনি এজন কাষ্টমাৰ একুৱায়াৰ কৰিব, তেতিয়া তেওঁলোকক ৰিটাৰ্গেট কৰিব পাৰে, তেওঁলোকৰ ইমেইল আপোনাৰ কালেক্ট কৰিব, তেওঁলোকৰ ডাটাবেছটো কালেক্ট কৰিব, তেওঁ ৰিমাৰ্কেট কৰি পেলাই আকৌ নতুন প্ৰডাক্ট চেল কৰিব পাৰিব। গতিকে এবাৰ এটা প্ৰডাক্ট কেতিয়াও চেল কৰি কোনো বিজনেছে আপোনাৰ ছাকচেছ হ'ব নোৱাৰে। এটা বিজনেছ যেতিয়া ছাকচেছ হ'ব, যেতিয়া তেওঁ ৰিপিটেড কাষ্টমাৰ পায়, ৰিপিটেড তেওঁ এজন মানুহক বহুত প্ৰডাক্ট চেল কৰিব পাৰে ৰিপিটেডলি এটাৰ পিছত এটাকে। গতিকে এটা লং টাৰ্ম এটা ৰিলেশ্যনশ্বিপ বিল্ড কৰিলেহে আপুনি এটা বিজনেছটো ছাকচেছফুল কৰিব পাৰিব। গতিকে আপুনি এটা কাষ্টমাৰ একুৱায়াৰ কৰোঁতে প্ৰথমবাৰ যেতিয়া একুৱায়াৰ কৰিব, তেতিয়া আপুনি তেওঁৰ লাইফ টাইম ভেলুটো গম পাব লাগিব। তেওঁৰ লাইফ টাইম ভেলু কিমান, তেওঁ কিমান বিজনেছ কৰিব আপোনাৰ লগত, সেইটো হিচাপতে আপুনি মাৰ্কেটিং বাজেটটো আপুনি ডিচাইড কৰিব। যদি তেওঁ 10,000 টকাৰ লাইফ টাইম ভেলু দিছে, তেতিয়াহ'লে সেইটো হিচাপত আপুনি তেওঁক একুৱায়াৰ কৰোঁতে কিমান টকা মেক্সিমাম স্পেণ্ড কৰিব পাৰিব সেইটো ডিচাইড কৰিব। যদি আপুনি প্ৰথমটো চেলটো কৰোঁতে যিমান টকা খৰচ হ'ল সেইটো হিচাপত ডিপেণ্ড কৰে। সেইটো হিচাপত প্ৰথমটো চেলত মোৰ ধৰক আপোনাৰ 1000 টকা বিজনেছ কৰিলে, গতিকে মই সদায় 1000 টকাতকৈ কমহে খৰচ কৰিব পাৰিম, তেনেকৈ যদি আপুনি ভাবে, তেতিয়া আপুনি একুৱায়াৰ কৰোঁতে আপোনাৰ কম্পিটিটৰে বেছি টকা খৰচ কৰি আপোনাৰ সেই কাষ্টমাৰজন আপোনাৰ পৰা লৈ যাব। গতিকে এইটো এটা বহুত ইম্পৰ্টেণ্ট হয়, CLV কাষ্টমাৰ লাইফ টাইম ভেলু। যেতিয়া আপুনি নিজৰ বিজনেছত দেখা পাব, যেতিয়া নিজৰ মাৰ্কেটিং কৰিব, আমি যেতিয়া মাৰ্কেটিং কৰোঁ সেইটো কথা বহুত ভালদৰে গম পাব লাগিব। আপুনি নিজৰ কাষ্টমাৰ লাইফ টাইম ভেলুটো উলিয়াই লওক,
কিমানটা আপুনি এটা মাহত কিমানবাৰ বেচিব পাৰিব, কিমানবাৰ এটা বছৰত কিমান তেওঁ বিজনেছ দিব, এটা 12 বছৰত কিমান বিজনেছ দিব, সেইটো আগতে উলিয়াই ল'ব লাগিব। তেতিয়াহে আপুনি তেওঁ একুৱায়াৰ কৰোঁতে তেওঁ স্পেনটো আপুনি নিৰ্ধাৰিত কৰিব পাৰিব। গতিকে আশা কৰোঁ ভিডিঅ'টো ভাল পালে, আৰু যদি ভাল পালে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি ডিজিটেল মাৰ্কেটিং আৰু চেলছ ফানেল আৰু যিকোনো এটা বিজনেছ কেনেকৈ অনলাইন গ্ৰ' কৰিব পাৰি সেইবোৰ বিষয়ে জানিব বিচাৰে, তেতিয়াহ'লে মোৰ প্লে'লিষ্টবোৰ আছে, গুগল এড কোৰ্চ, ফেচবুক এড কোৰ্চ, এইবোৰ চাব পাৰে। মোৰ প্লে'লিষ্টত যাওক আৰু এটাৰ পিছত এটা ভিডিঅ' চাওক। আপুনি ফেচবুক এডৰ দ্বাৰা যিকোনো আপোনাৰ বিজনেছটো প্ৰমোট কৰিব পাৰিব, আৰু গুগল এডৰ প্লে'লিষ্টটো চাই যদি আপুনি গুগল এডৰ দ্বাৰা নিজৰ বিজনেছটো প্ৰমোট কৰিব পাৰিব। তেতিয়াহ'লে আজিলৈ ইমানেই, ধন্যবাদ। মোৰ নাম ৰূপম শৰ্মা, মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট। ধন্যবাদ।